खबर नमस्कार बंधुस्क मैं गीतराज प्रथम मैं कथ पाबले जाके जिरो सेवेन राइडार विषय आपनलोक हम गम पासे यूके जिरो सेवेन राइडार बर्तमान समय और तहते दिशांग रिजर्ट मिटअप करम कैसे और दिशांग रिजर्ट नो तहतर मिटअपर के आयोजन आहक आम चाह लो स्टेज खनर ऊपर धुनिया के लाइटिंग चुना कि धुनिया बाबा लाइटिंग एरेंजमेंट के लगे तुम्हें मजा न ठीक है अपने सकते पा धुनिया के जगह रखा है हजार हजार पंद्रह मानु जगह आराम से आराम से टेंशन ना और कार्पेटो आस बार बढ़िया फील धुनिया बस वेट कर अहाले अपने मजा के एन्जय कर फूर्ति फर्ता कर रिएक्शन टाइम कैसा है बढ़िया ना इसका डालेंगे मस्त बैनर है दिशांग रिजर्वेशन आपको लिखा और धुनिया एकदम अल्टीमेट और किमान धुनिया है अपन लोगों रिपुनेओ तहतर निजर इन्स्टाग्राम हेन्डेलत किछु स्टोरी आपलोड करिसिल यूके जिरो सेवेन राइडारर लगत आहक आमि चाइ लौ एटा दिसांगत आसु आरु फेला छै आमार विकास भाई जीजा जी और इधर आमार अनुराग भाई हेलो जीजा जी এতিয়া মই কথা পাতিবলৈ যাই আছো জুবিন গাৰ্গৰ বিষয়ে আপোনালোকে হয়তো জানে যে জুবিন গাৰ্গৰ আজি জন্মদিন অৰ্থাৎ 18 নৱেম্বৰত আজি মই এই ভিডিঅটো শ্বুট কৰি আছো আৰু এই জন্মদিনৰ বাবে তেখেতে নিজৰ ইউটিউব চেনেল এটা মুকলি কৰিম বুলি কৈছিল আৰু লগতে তেখেতে বহুতো কথা কৈছে আৰু যদি সম্ভৱ মই তেখেতৰ ইউটিউব চেনেলৰ লিংকটো ডেছক্ৰিপচনত দি দিম যেতিয়া তেখেতে নিজৰ ফেচবুক হেণ্ডেল বা ইনষ্টাগ্ৰাম হেণ্ডেলত দি দিয়ে আহক এতিয়া জুবিন গাৰ্গেনো কি ক'লে আমি চাই লওঁ সকলোকে নমস্কাৰ আৰু মই জনাবলৈ পাই সুখী হৈছোঁ যে ওঠৰ নৱেম্বৰ মোৰ জন্মদিনৰ দিনা মই প্ৰথমবাৰৰ বাবে মোৰ নিজৰ মিউজিক চেনেল আৰু মিউজিক লেবেল জুবিন গাৰ্গ মিউজিক লঞ্চ কৰিম গুৱাহাটীত আৰু এই চেনেল আৰু এই লেবেলৰ যোগেদি আপোনালোকে মোৰ নতুন গানবিলাক সকলোবিলাক পাব এই অদূৰ ভৱিষ্যতে আৰু অকল মোৰ গান বুলিয়েই নহয় এই মিউজিক লেবেলটো এইটো কাৰণে খুলিছোঁ যাতে নতুন ল'ৰা ছোৱালীয়ে আপকামিং যিবিলাকে গান কৰি আছে গান গাই আছে গান লিখি আছে তেওঁলোকে যাতে এটা প্লেটফৰ্ম পায় আৰু মোৰ লেবেলৰ জৰিয়তে তেওঁলোকে তেওঁলোকৰ গান ৰিলিজ কৰিব পাৰিব আৰু কাইলৈ 4:30 বজাৰ পিছত আমি মোৰ জুবিন গাৰ্গ মিউজিক চেনেলৰ প্ৰথমটো টিজাৰ আমি ৰিলিজ কৰিম চ' আপোনালোকে সকলোৱে চাব সহযোগিতা কৰিব আশীৰ্বাদ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব জুবিন গাৰ্গ মিউজিক লাভ ইউ হয়তো আপোনালোকে শুনিলে আৰু এইকেইদিন গা বেয়াৰ বাবে মই চেনেলত ইমান কণ্টিনিউয়াছলি ভিডিঅ' আপলোড কৰিব পৰা নাই লগতে কলেজৰ ক্লাছসমূহ চলি আছে চ' যদি ভিডিঅ'টো ভাল লাগিল নিশ্চয়কৈ লাইক কৰি দিব লগতে চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইবো কৰি দিব তেতিয়ালৈ লৈছোঁ বিদায় জয় অসম নমস্কাৰ।